অযোধ্যায় রামলালা মন্দিরের প্রাণ প্রতিষ্ঠার সাথে সাথে কলিয়াবরে দাহ করা হল রাবণের প্রতিমূর্তে সমগ্র দেশে অযোধ্যায় রামলালা মন্দিরের প্রাণ প্রতিষ্ঠাকে নিয়ে পূজা অর্চনা এবং অনুষ্ঠানের আয়োজন করা হয় কলিয়াবরের সোনারি গ্রামের মানুষও পূজা অর্চনা এবং যজ্ঞানুষ্ঠান সহ বিভিন্ন কার্যসূচী পালন করে কিন্তু ব্যতিক্রমী কার্যসূচী হিসাবে এদিন তারা রাবণের প্রতিমূর্তিও দাহ করেন গ্রামের জনসাধারণ জানান রাবণ হলেন ঘৃণা ও অন্যায়ের প্রতীক তেঁতুলগুড়ি নামঘর প্রাঙ্গনে পঁচিশ ফুট উঁচু রাবণের মূর্তি তৈরি করে বাইশে জানুয়ারি রাতে দাহ করা হয় নমস্কাৰ আজি সকলোৱে জানে যে আমাৰ ভাৰতবৰ্ষৰ অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে প্ৰথমবাৰৰ বাবে বহুত অপেক্ষাৰ মূৰত আজি প্ৰতিষ্ঠা হৈছে ৰাম মন্দিৰ আৰু আমাৰ চৰকাৰৰো আহ্বান আছিলে যে প্ৰতি ঘৰত এগছিকৈ বন্তি জ্বলাব লাগে আৰু নামঘৰ মন্দিৰ সকলোতে বন্তি চাকি জ্বলাব লাগে নাম প্ৰসংগ কৰিব লাগে আমিও তেনেকেই উদ্যোগ লৈ পেলাই আমাৰ নামঘৰতো গোটেই কামখিনি কৰা হৈছে এতিয়া আমি সোণাৰী গাঁৱত এতিয়া আমি নাম প্ৰসংগ কৰিম কিন্তু ইয়াৰ মাজতে আমাৰ দুজনমান উদ্যমীন ডেকায়ে মনষ্ট কৰিলে যে আমি ৰাৱণৰ প্ৰতিমূৰ্তি দাহ কৰোঁ আৰু তাৰ ভিতৰত আমাৰ অঁ আছে গোটেইসকল আৰু সকলো ল'ৰা গোট খাই পেলাই কামভাগ কৰা হ'ল যেনেকৈ ধৰি লওক আপোনাৰ ৰাৱণটো এটা আমাৰ আমি ভবামতে ৰাৱণ আমাৰ দুষ্কৃতিৰ প্ৰতীক গতিকে আমাৰ দেশৰ পৰা আমাৰ অসমৰ পৰা আৰু আমাৰ এই অঞ্চলৰ পৰা এই যিখিনি মানে অসুৱাই অপ্ৰীতি এইখিনি আঁতৰাবৰ এটা হেৰি কৰি চিম্বল হিচাপে আমি আপোনাৰ প্ৰতিমূৰ্তি আজি দাহ কৰাৰ অনুষ্ঠানটো আয়োজন কৰিলোঁ আমাৰ এই মূৰ্তিভাগ আছিলে প্ৰায় পঁচিছ ছাব্বিছ ফুট হ'ব আমি তেনেকৈ হেৰি কৰা নাই আৰু পঁচিছ ফুটৰ ওপৰে আছে বাৰু কলিয়াবৰ আৱাজ আপুনি কি অলপ খৰচে বিজ্ঞাপন যে কোনো বিজ্ঞাপনৰ আজি যোগাযোগ কৰোঁ আপনার এই বার্তা মুহূর্তের মধ্যে পৌঁছে যাবে লক্ষ লক্ষ দর্শকের কাছে আমাদের সাথে যোগাযোগের জন্য এক্ষুনি ফোন করুন নাইন সিক্স অথবা সিক্স এই নম্বরে